হেল্ল' বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেদি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। ভিডিঅ'টো দেখি চাগে লাগিছে ৰেকিবে এখন ব্লগহে বনাইছে, জব ইনফৰমেশ্যন দিব লাগে ব্লগে বনাইছে দেখোন। চ' ব্লগ বনোৱাৰ ৰিজন আছে, কাৰণ মই আজি এটা লেপটপ পাৰচেছ কৰিছোঁ আৰু সেইটো হৈছে এপলৰ লেপটপ। বহুত এক্সপেঞ্চিভ লেপটপ হয়, এইকাৰণে বনাইছোঁ কাৰণ এই যিটো লেপটপটো লোৱাৰ ক্ষেত্ৰত আপোনালোকৰ বহুত ছাপোৰ্ট আছে, তাৰ ফলতহে মই আজি এই লেপটপটো ল'ব পাৰিছোঁ। সেইকাৰণে মই আপোনালোকৰ সন্মুখতে এই লেপটপটো আনবক্সিং কৰিম, আপোনালোকক দেখাম কেনেকুৱা লাগে আপোনালোকে জনাব। যিহেতু মোৰ হাতত যিহেতু অলৰেডি দুটা লেপটপ আছে, এইটো এভিটা লেপটপ আৰু এইটো HP লেপটপ। তাৰপিছত এতিয়া মই এইটো মেকবুক এটা আনিলোঁ। কিহৰ কাৰণে আনিলোঁ সেইটো মই নিশ্চয় জনাই আছোঁ। যিহেতু এই এভিটা যিটো লেপটপটো সেইটো যিহেতু মই পাৰ্চনেলি ইউজ কৰোঁ, কিন্তু এতিয়া ইয়াতে প্ৰব্লেম এটা হৈ গ'ল, যিটো ইয়াৰ যিটো কীবৰ্ডটো যিটো হয় সেইটো শ্বৰ্ট হৈ গ'ল। সেইকাৰণে মই ভাবিলোঁ যে এটা নতুনকৈ বেলেগ এটা ভাল চাই এটা লেপটপ এটা লৈ লওঁ বুলি ভাবিলোঁ, সেইকাৰণে এটা লৈ ল'লোঁ। আৰু এইটো যিটো চলাই আছোঁ এইটো মই আমাৰ ছিষ্টাৰক দিছোঁ, যিহেতু ছিষ্টাৰে BCA কৰি আছে, সেইকাৰণে তেওঁক লেপটপ এটা প্ৰয়োজন, সেইকাৰণে এইটো মোৰ ছিষ্টাৰে ইউজ কৰিব। আৰু মই এইটো ইউজ কৰিব যিহেতু নোৱাৰা হ'লেও, মোক বহুতে কৈছিলে যে পুলিচৰ ইম্পৰ্টেণ্ট কুৱেশ্যন অলপ দিয়া বুলি, মই সেইকাৰণে দিব পৰা নাই, যিহেতু মোৰ লেপটপটো বেয়া হৈ গ'ল। এতিয়া মই যিহেতু মেকবুকটো আনিলোঁ, মেকবুকটো আপোনালোকৰ সন্মুখত আনবক্সিং কৰিম। আৰু মেকবুকটোৰ লগতে আকৌ এইটো আনিবলগীয়া হ'ল, যিহেতু মেকবুকটো কি হয়, ইয়াতে এনেকৈ যিহেতু আমাৰ মেমৰি ভৰোৱা যেনেকৈ স্লট আছে, ইয়াত মেমৰি ভৰাব পৰা, পেন ড্ৰাইভ ভৰাব পৰা যিবোৰ আমাৰ ইয়াত আছে, আমাৰ লেপটপটো যিটো আমাৰ মেকবুক আনিছোঁ, সেই যিটো এপলৰ লেপটপটো আনিছোঁ, ইয়াতে সেইবোৰ নাইকিয়া। সেইকাৰণে আকৌ এইটো এক্সট্ৰাকৈ 2500 টকা দি আনিবলগীয়া হ'ল এইটো অৰ্ডাৰ কৰি। চ' এইটোৱে যদি 2500 টকা, লেপটপটো কিমান দাম সেইটো আপোনালোকক জনাই আছোঁ। নিশ্চয় মই আপোনালোকক ধুনীয়াকৈ আনবক্সিং কৰি দেখাম। ইয়াতে মই ধুনীয়াকৈ আনবক্সিং মোবাইলটো ইয়াতে লৈ লওঁ, যিহেতু মোক যেতিয়া দি থৈ গৈছেহি, অলপ আগত দি থৈ গৈছেহি, জাষ্ট খুলি পেলাই অলপ চালোঁ আৰু আপোনালোকৰ সন্মুখত দিওঁ। বহুত এক্সাইটেড হৈ আছোঁ, কাৰণ ফাৰ্ষ্ট টাইম এপলৰ লেপটপ ইউজ কৰিবলৈ গৈ আছোঁ, সেইকাৰণে বহুত বেছি এক্সাইটেড হয় মই। আৰু ইয়াতে যিহেতু মই যিটো এভিটা লেপটপ লৈছিলোঁ, এইটো বহুত কষ্ট কৰি লৈছিলোঁ। এইটো লগতে এটা ষ্টৰি এটা আছে, মই পিছত নিশ্চয় আপোনালোকক জনাম। আগতীয়াকৈ মই এইটো আনবক্সিং কৰি লওঁ, হয়তো আপোনালোকেও এক্সাইটেড হৈ আছে যে কেনেকুৱা কি লেপটপ। আৰু কৈ দিওঁ যে এই যিটো লেপটপটো বহুত দামী লেপটপ হয়, এই লেপটপটো কিনা যিমান দাম হয় সেই দামত আপুনি এখন বাইক পাই যাব, এখন পালচাৰ পাই যাব। চ' কি লেপটপ কিমান কি মই আপোনালোকক দেখাইছোঁ, চাওক। চিম খোল যা, চাওক। মেকবুক এয়াৰ ছিৰিজৰ লেপটপ হয়। চ' ইয়াতে মই এতিয়া অ'পেন কৰিম। চ' দুইটা হাতে অ'পেন কৰিব লাগিব আই থিংক। চ' মই এতিয়া এইটো কেনেকৈ উলিয়াম। আমাৰ মেকবুক আহি গ'ল, অ'পেন হৈ গ'ল। এইটো হৈছে মেকবুকৰ বক্স। চ' আপোনালোকে দেখিছে, এইটো হৈছে মেকবুকৰ বক্স। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। বহুত বেছি এক্সাইটেড হয়। আৰু এই যিটো এভিটা লেপটপটো আছে, এই এভিটা লেপটপটো যেতিয়া মই ফাৰ্ষ্ট টাইম লৈছিলোঁ তেতিয়া কি হৈছে, ইয়াতে পইচা অলপ কমি আছিলে। লগৰ ইউটিউবাৰ এটাক কৈছিলোঁ যে তই 5000 টকা দিবিচোন বুলি কৈছিলোঁ, আপোনালোকৰ ইনস্পাইৰেশ্যনৰ কাৰণে কৈছোঁ। কাৰণ মই ঘৰৰ পৰা পইচা এটকাও লোৱা নাছিলোঁ, সেইকাৰণে ল'ব পাৰোঁ, কিন্তু লোৱা নাছিলোঁ, যে মই নিজে ল'ম বুলি ভাবিছিলোঁ। সেইকাৰণে ইয়াতে 5000 কমি আছিলে। তেতিয়া তাক কৈছিলোঁ যে তই দিবিচোন বুলি কৈছিলোঁ। ঠিক আছে হ'ব, দিম দে। তাৰপিছত যিদিনাখন ফ্লিপকাৰ্টৰ পৰা লেপটপটো আহিছে, সেইদিনাখন সি ফোন ৰিচিভেই নকৰিলে। তাৰ ফলত লেপটপটো ৰিটাৰ্ণ কৰি দিলোঁ। আকৌ এদিন বেলেগ এটা ক'লোঁ, সিও ঠিক তেনেকুৱাই কৰিলে, পইচা নিদিলে সময়মতে, ৰিটাৰ্ণ কৰি দিলোঁ। লাষ্ট টাইম যেতিয়া মোৰ পইচা সোমাইছে, তাৰপিছত মই এইটো এভিটাটো বহুত কষ্ট কৰি আনিছিলোঁ। এইটো ফাইনেলি আকৌ মই এই মেকবুকটো আপোনালোকৰ আশীৰ্বাদৰ ফলত, বহুত কষ্টৰ ফলত আজি মেকবুকটো আনিলোঁ। এই মেকবুকটো মই এতিয়া আপোনালোকক ধুনীয়াকৈ অ'পেন কৰি দেখাম। আৰু এইটো কি জানেনে, এইটো এখনতে কৰিব অসুবিধা হৈছে। এইটো শ্লট হয়, ইয়াতে আছে 5-7টামান কানেকশ্যন কৰিব পৰা সুবিধা আছে। ইয়াতে মাউচ চব ইউজ কৰিব পাৰিম। তেতিয়া মোৰ মাউচটো ৱাইফাই মাউচ হয়। চ' এতিয়া মই এইটো আনবক্সিং কৰিম, চাওক। চ' ইয়াতে কেনেকুৱা কি ওলাই আপোনালোকক দেখাই আছোঁ। চিম খোল যা, দুইখন হাত লাগিব, কিন্তু মোৰ এতিয়া দুইখন হাত ধৰিবলৈ এখন হাতে কেমেৰা ধৰি আছোঁ, ব্লগ আৰু নহয়। ষ্টেণ্ডত থৈ পেলাই মোবাইল ভিডিঅ' বনোৱা মানুহ। চ' হ'লেও চেষ্টা কৰোঁ অকণমান। এখন হাতে খুলিব। যিহেতু এবাৰ খুলি চাইছিলোঁ সেইকাৰণে নিশ্চয় খুলিব। চ' এয়া খুলি আছে। এইটো চাওক, একদম এপলৰ যিটো লগ'টো দেখিয়ে একদম জোচ আহি যায় নে কি, এপলৰ লগ'টো দেখি জোচ আহি যায়। চ' ইয়াতে খুলিম এতিয়া। খোল যাওক, চিম খোল যা বেটা, খোল যা। ফাইনেলি আমাৰ যিটো লেপটপটো সেইটো খুলি গ'ল, চাওক। এতিয়া মই এইটো অ'পেন কৰি আপোনালোকক দেখাই দিম, চাব দেই। ৰেডি? আৰ ইউ ৰেডি? 3, 2, 1 অ'পেন। এইটো চাওক, এইটো হৈছে মেকবুক, এপলৰ যিটো আধা খোৱা আপেলৰ লেপটপ। বহুতে ভাবিছিলে এইটো এটা অ'পেন কৰি দিম। ইয়াত যিহেতু কেনেকৈ উলিয়াম এতিয়া, এনেকৈ উলিয়াব লাগিব, নহ'লে উপায় নাই, এখনতে কেনেকৈ কৰিম। চ' এইটো আমাৰ লেপটপ কিমান শ্লিম, চাওক। কেনেকুৱা লাগিছে কমেণ্ট কৰিব গাইজ। এইটো গ্ৰে কালাৰত আনিছোঁ মই। এতিয়া এইটোতে আজিৰ পৰা এইটোত ইউজ কৰিম, এপলৰ লেপটপ।
কেনে লাগিছে জনাব। ইয়াত চাওক মই যে কৈছিলোঁ এইটো যে অৰ্ডাৰ কৰি আনিছোঁ কাৰণটো কি জানেনে, এইফালে এটা পৰ্ট আছে চাওক, এটাহে ফুটা আছে য'ত চাৰ্জ দিব পাৰি। তাৰপিছত এইফালে টাইপ চি দুটা আছে খালি, এইফালে খালি টাইপ চি এই দুটাই আছে, তাৰ বাহিৰে বেলেগ একো নাই। সেইকাৰণে সেইটো আমি অৰ্ডাৰ কৰি আনিবলগীয়া হ'ল। চ' এইটো এবাৰ অ'পেন কৰি দেখাই দিওঁ। এইটো ইয়াৰ ওপৰতে থৈ ধুনীয়াকৈ এইটো বোলে এখন হাতে নহ'ব এইটো মই ধুনীয়াকৈ এখন হাতে অ'পেন হ'বনে, খোল যা চেম খুলিবি ধুনীয়াকৈ। মই যিহেতু অলৰেডি এইটো ছেট আপ কৰি থোৱা আছে ধুনীয়াকৈ। এক ছেকেণ্ড, এইটো হৈছে মোৰ মেকবুক। চাওক এইটো হৈছে মোৰ মেকবুক, মানে খুব ধুনীয়া একদম, মানে চাওক কেনেকুৱা লাগিছে কমেণ্ট কৰিব গাইজ। বহুত বেছি এক্সাইটেড হবে, বহুত সপোন আছিলে, ভাবা নাছিলোঁ কেতিয়াও এইটো এনেকুৱা এটা ল'ব পাৰিম বুলি, কেতিয়াও ভাবা নাছিলোঁ। আৰু বক্সটোৰ ভিতৰত কি পাম মই দেখাই দিছোঁ। বক্সটোত এতিয়া ইয়াতে কিবা কিবি আছে, কি আছে বাৰু, ইয়াতে এপলৰ ষ্টিকাৰ আছে, দুটা ষ্টিকাৰ আছে। এই দুটা ষ্টিকাৰ মোৰ এই দুটাত ইয়াত এটা লগাই দিওঁ নেকি, ইয়াতে এইটো দেখোন এপলৰ নিচিনা লাগি যাব। ইয়াতে লগাই দিয়ে, ভিতৰতো এটা লগাই দিয়ে, দুটা ষ্টিকাৰ আছে, পিছত লগাব লাগিব ইয়াতে। তাৰপিছত ইয়াতে কি আহিছে চাওক, এডাল আহিছে চাৰ্জাৰ, মানে টাইপ চি টু টাইপ চি এডাল চাৰ্জাৰ আহিছে। তাৰপিছত এডাল মানে কি বুলি কয়, চাৰ্জাৰ, মেইন চাৰ্জাৰ কৰ্ডটো, যিহেতু জেনেৰেলি এপলে নিদিয়ে তো ইয়াতে দিছে এইডাল। তো মানে মেকবুকৰ ছিৰিজত দিয়ে যিবিলাক মোবাইলত নিদিয়ে, কিন্তু মেকবুক ছিৰিজত ইয়াতে এইটো দিয়া হয়, ঠিক আছে। চ' এইটো হৈছিলে আমাৰ মেকবুক। কিমান ধুনীয়া শ্লিম, চাওক একদম শ্লিম হয়, বহুত বেছি শ্লিম হয়। চ' কমেণ্ট কৰিব আপোনালোকে কেনেকুৱা লাগিছে। আনবক্সিং কৰিব নাজানো, আমি জব ইনফৰ্মেশ্যন দিয়া মানুহে, কি লাগে আনবক্সিং। চ' এইটো হৈছে মোৰ মেকবুক।